সাবস্ক্রাইব করক ইউটিউব চ্যানেল ইনফো এন্ড সলিউশন সিস্টেম, লগতে বেল আইকনটো প্রেস করক নতুন ভিডিওর আপডেট পাবলৈ। গুড ইভিনিং বন্ধুসকল, মই ইফতিকাৰ আৰু আপোনালোকে চাই আছে আপোনাৰ ইউটিউব চেনেল ইনফো এণ্ড চলিউশ্যন চিষ্টেম। বন্ধুসকল, মই আজি আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ ওলাইছোঁ কোৰ্চ 506ৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো। নহয় বন্ধুসকল, মোৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো কমপ্লিট হ'ল, তো সেইবাবে মই আপোনালোকৰ সন্মুখত লৈ আহিলোঁ। তো ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকৰ সন্মুখত লৈ আহিম 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো, অথবা প্ৰশ্নৰ উত্তৰ মই এতিয়া লৈ নাহোঁ যিহেতু সময় কম, সেইবাবে যাতে আপোনালোকে গোটেইখিনি এছাইনমেণ্ট কমপ্লিট কৰিব পাৰে সেইমতে মই আপোনালোকৰ সন্মুখত ভিডিঅ'বোৰ লৈ আহিম। তো সেইবাবে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে নতুন ভিডিঅ' লৈ আহিলে ন'টিফিকেশ্যনটো পায়। আৰু প্ৰশ্নৰ উত্তৰটো কেনে হৈছে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব, যাতে মই কিবা ভুল ত্ৰুটি হ'লে মই যাতে সেইবোৰ সংশোধন কৰিব পাৰোঁ। তো আপোনালোকলৈ অনুৰোধ থাকিল যাতে আপোনালোকে কমেণ্ট কৰি মোক জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰা পাহৰি নাযাব, কাৰণ আপোনালোকৰ এটা লাইক মোৰ বাবে বহুত গুৰুত্বপূৰ্ণ। তো যিসকল শিক্ষক বন্ধুৱে অলৰেডি 6 নম্বৰটো লিখিছে বা 7 নম্বৰটোও লিখিছে, তো আপোনালোকে চিন্তা নকৰিব, মই বাকী যিবোৰ এছাইনমেণ্ট আছে মই অতি সোনকালে আপোনালোকৰ মাজত লৈ আহিম, তো আপোনালোকে মোৰ লগত থাকিব। তো আহক এতিয়া আৰু সময় নষ্ট নকৰি আমাৰ মাজলৈ যাওঁ। তো ইয়াতে চাব পাৰিছে 1 নম্বৰৰ প্ৰশ্ন উত্তৰটো, এক্সপ্লেইন দ্য ভেৰিয়াছ ডাইমেনশ্যন অফ ডেভেলপমেণ্ট, ডিছকাছ অফ ৰোল অফ ফেমিলি টিচাৰ্ছ মিডিয়া ইন দ্য গ্ৰ'থ ইন গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অফ চাইল্ড। তো অসমীয়াটো মই ইয়াতে দিয়া নাই। তো উত্তৰ, বিকাশ বুলিলে আমি শিশুৰ বিভিন্ন দৈহিক বৈশিষ্ট্যৰ পৰিৱৰ্তনৰ লগতে অন্যান্য পৰিৱৰ্তনক বুজোঁ। সাধাৰণতে বৃদ্ধি আৰু বিকাশ শব্দ দুটা একে প্ৰক্ৰিয়া বুজায় যদিও মনোবিজ্ঞানীসকলে ইয়াৰ পৃথক প্ৰক্ৰিয়াৰূপে বিবেচিত কৰে। বৃদ্ধিৰ মাজতে বিকাশ অৰ্জন কৰে। বিকাশ হ'ল শিশুৰ দৈহিক, মানসিক, আৱেগিক উন্নতি আদি সকলো দিশৰ উন্নতি আৰু তাৎপৰ্যপূৰ্ণ পৰিৱৰ্তনৰ প্ৰক্ৰিয়া। বিভিন্ন পৰিৱেশৰ লগত সহজাত ব্যক্তি সামৰ্থ্যৰ প্ৰক্ৰিয়া প্ৰতিক্ৰিয়াৰ মাধ্যমত শিশুৰ বিকাশ ঘটি থাকে। তথাপি বিকাশ হ'ল শিশুৰ জীৱনব্যাপী নিৰৱিচ্ছিন্ন সামগ্ৰিক আৰু গুণগত পৰিৱৰ্তনৰ প্ৰক্ৰিয়া। শিশুৰ সৰ্বাংগীন বিকাশৰ দিশসমূহ, 1 নম্বৰত আছে দৈহিক আৰু অংগ সঞ্চালনমূলক বিকাশ, বৌদ্ধিক বিকাশ, ভাষাৰ বিকাশ, আৱেগিক বিকাশ, সামাজিক বিকাশ আৰু নৈতিক বিকাশ। সামাজিক বিকাশত পৰিয়ালৰ ভূমিকা। শিশুৰ জীৱন বিকাশৰ একেবাৰে প্ৰথম অৱস্থাত গৃহ পৰিৱেশৰ প্ৰভাৱ আটাইতকৈ বেছি। এই সময়ত শিশুৰ সামাজিক বিকাশত পিতৃ মাতৃয়ে বিভিন্ন সহায় কৰিব পাৰে, যেনে শিশুৰ সামাজিক বিকাশ বহুখিনি নিৰ্ভৰ কৰে তাৰ মানসিক স্বাস্থ্যৰ ওপৰত। গৃহ পৰিৱেশত যাতে শিশুৰ মানসিক স্বাস্থ্য অক্ষুণ্ণ থাকে সেইবাবে তাৰ মৌলিক প্ৰয়োজন যেনে মৰম, নিৰাপত্তা প্ৰভৃতি পৰিতৃপ্তিৰ ক্ষেত্ৰত পিতৃ মাতৃ সচেতন হ'ব লাগিব। ইয়াৰ উপৰিও পৰিয়ালৰ জীৱন যাত্ৰা এনে হোৱা উচিত যাতে শিশুৰ ন্যূনতম বস্তুগত প্ৰয়োজনবোৰ পূৰণ কৰা সম্ভৱ। 6 নম্বৰত আছে শিশুৱে পৰিয়ালৰ বয়স্কসকলৰ আচৰণ অনুকৰণ কৰে, সেয়ে গৃহ পৰিৱেশৰ পিতৃ মাতৃ আৰু অন্যান্য বয়স্কসকলৰ, ইয়াতে অকণমান মানানৰ ভুল হৈছে, আচৰণত শৃংখলা, সামঞ্জস্য আৰু নৈতিক আদৰ্শৰ প্ৰতিফলন ঘটে সেই বিষয়ে সিহঁতে সতৰ্ক থাকিব লাগিব। অৰ্থাৎ পিতৃ মাতৃ সিহঁতৰ ল'ৰা ছোৱালীৰ সন্মুখত আদৰ্শ সামাজিক প্ৰতিক্ৰিয়াৰ দৃষ্টান্ত স্থাপন কৰিব লাগিব যাতে সিহঁতে অনুকৰণৰ জৰিয়তে আয়ত্ত কৰিব পাৰে। 9 নম্বৰত আছে পিতৃ মাতৃয়ে শিশুক দলবদ্ধভাৱে খেলা ধূলা বা বিভিন্ন কাম কৰাত উৎসাহিত কৰিব যাতে সিহঁতৰ পাৰস্পৰিক সহযোগিতা, বন্ধুত্ব, ইয়াতে বানান অলপ ভুল হৈছে, দলপ্ৰীতি সামাজিক বৈশিষ্ট্যৰ উন্মোচন ঘটে। তো ইয়াতো অকণমান বানানৰ ভুল আছে,
চাই লব, এইটো উৎসাহিত হব, যিটো মই ইয়াতে লিখিব পৰা নাই, ইয়াতে মোৰ ফন্টটো সাপোর্ট কৰা নাই বাবে এইটো লিখিব পৰা নাই। ইয়াতেও সেম একে কন্ডিশন। গ নম্বৰত দিয়া আছে, পিতৃ মাতৃয়ে সন্তানক বিভিন্ন ধৰণৰ সামাজিক অনুষ্ঠানত অংশগ্ৰহণৰ সুযোগ দিব লাগে, ইয়াৰ ফলত শিশুৰ সামাজিক ৰীতি নীতিৰ লগত প্ৰত্যক্ষভাৱে পৰিচিত হয় আৰু সিহঁতৰ সামাজিক বিকাশ হয়। অংগ গৃহ পৰিৱেশত পিতৃ মাতৃয়ে শিশুসকলৰ মাজত কিছুমান সুস্থ অভ্যাস গঢ়ি তুলিব পাৰে, সেইবোৰ সামাজিক দিশত বিশেষ তাৎপৰ্যপূৰ্ণ, যেনে খাদ্যাভ্যাস, পোচাক পৰিচ্ছন্নতা, ব্যৱহাৰৰ অভ্যাস, আনৰ প্ৰতি ভদ্ৰ বা সুলভ আচৰণৰ আচৰণ ইত্যাদি। চ শিশুসকলক সামাজিক বিকাশত সহায় কৰিবলৈ গৃহ পৰিৱেশ আদৰ্শৱান হ'ব লাগিব, তাৰ বাবে পিতৃ মাতৃ তথা অন্যান্য বয়স্কসকল বিশেষভাৱে যত্ন ল'ব লাগিব, কিয়নো অসামাজিক পৰিৱেশে শিশুক অসামাজিক দিশত পৰিচালিত কৰে। মুঠতে গৃহ পৰিৱেশ বয়স্কসকলৰ সামাজিক আচৰণ ল'ৰা ছোৱালীক সামাজিক বিকাশত বিশেষভাৱে সহায় কৰে। শিক্ষকৰ ভূমিকা। শিশুৰ সামাজিক বিকাশৰ ক্ষেত্ৰত শিক্ষকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰাৰ থল আছে। শ্ৰেণীকোঠাৰ ভিতৰত আবদ্ধ শিক্ষণৰ জৰিয়তে শিশুৱে মুক্ত পৰিৱেশত নিজকে সঠিক দিশত নিয়োজিত কৰিব। শ্ৰেণী শিক্ষাৰ প্ৰয়োগিক দিশৰ দ্বাৰা নিজা বুদ্ধিমত্তাৰ চাৰিত্ৰিক গুণৰাজিৰ বিকাশৰ ক্ৰমান্বয়ে নিজকে সামাজিকভাৱে প্ৰতিষ্ঠিত, জ্ঞান আহৰণ, বোধগম্য পৰিৱেশ আৰু শিক্ষকৰ ভূমিকা লয়। শিক্ষকৰ দ্বাৰা শিক্ষকৰ জ্ঞান সামাজিক দিশত উপলব্ধ হোৱাৰ পৰা শিশুৰ জ্ঞান বৰ্ধন আৰু বিকশিত হৈ পৰে। উদাহৰণস্বৰূপে কুলি বসন্তকালৰ পক্ষী শ্ৰেণীৰ এই জ্ঞানৰাজি আহৰণ কৰাৰ পিছত কাৰ্যক্ষেত্ৰত সেই জ্ঞান বসন্তকাল অহাৰ লগে লগে বসন্তকাল কেনে, কুলি কিয় এই সময়ত গান গায়, ইয়াতে অকণমান কমা হ'ব কেইটামান, আপোনালোকে চাই ল'ব, মই পাহৰি গৈছোঁ, কুলি কিয় এই সময়ত গান গায় ইত্যাদি জ্ঞানৰ বাস্তৱ চাক্ষুষভাৱে বিকাশ হয়। এনেকুৱা শিক্ষকৰ দ্বাৰা পোৱা প্ৰতিটো জ্ঞান প্ৰাকৃতিক আৰু সামাজিক ক্ষেত্ৰত বিকশিত হোৱাত শিশুৰ বাবে জ্ঞান ভাণ্ডাৰৰ বৃদ্ধি পায় মিডিয়াৰ ভূমিকা। শিশুৰ বৃদ্ধি আৰু বিকাশত মিডিয়াৰ বৰ্তমান গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ইয়াতে মিডিয়া হ'ব, ইয়াতে ৰটো নালাগে। বিভিন্ন প্ৰকাৰৰ মিডিয়া যেনে টিভি, ৰেডিঅ', কম্পিউটাৰ, চিনেমা, মোবাইল, ইণ্টাৰনেট, সকলোবোৰ নানা প্ৰকাৰে শিক্ষাৰ্থীসকলৰ শিক্ষণত সহায় কৰে। কিন্তু মনত ৰাখিব লাগিব যে এইবোৰ মিডিয়াৰ অপব্যৱহাৰে শিক্ষাৰ্থী যাতে শিক্ষা ক্ষেত্ৰত ক্ষতি কৰিব নোৱাৰে, ইয়াৰ সুপ্ৰভাৱ যেনেদৰে বৃদ্ধি আৰু বিকাশত সহায় কৰে, তেনেদৰে কুপ্ৰভাৱেও বৃদ্ধি আৰু বিকাশত ব্যাঘাত জন্মায়। তো এইখিনিয়ে হ'ল আমাৰ কোৰ্চ 506ৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰ। তো এইটো আছে 530টা ৱৰ্ডৰ ভিতৰত। তো এই প্ৰশ্নৰ উত্তৰটো আছে মোটামুটি 510টামান ৱৰ্ডৰ ভিতৰত। তো এইখিনি লিখিলে আপোনালোকৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো হৈ যাব। তো ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকৰ বাবে 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো লৈ আহিম। তো সেইবাবে আপোনালোকে যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে নতুন ভিডিঅ' লৈ আহিলে আপোনালোকে ন'টিফিকেশ্যনটো পায়। আৰু উত্তৰবোৰ কেনে হৈছে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা নিশ্চয় কৰিব। তো শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুহঁতৰ লগত, মাত্ৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, PDFটো নহয়, ভিডিঅ'টো শ্বেয়াৰ কৰিলে গোটেইখিনি ডাউনলোড লিংক ডিছক্ৰিপশ্যনত পাই যাব। তো সেইটো শ্বেয়াৰ কৰিলে বেছি সুবিধা হ'ব। তো ভিডিঅ'টো আৰু দীঘল কৰিব বিচৰা নাই, আজিৰ ভিডিঅ'ত এইখিনিয়ে, লগ পাম পৰৱৰ্তী ভিডিঅ'ৰ সৈতে। ধন্যবাদ।